মাজুলী বাসীৰ বাবে ভাল খবৰ যে যোৱা 20 তাৰিখৰ পৰা বন্ধ হৈ থকা কমলাবাৰী নিমাতী সংযোগী ফেৰীসমূহ কাইলৈৰ পৰা চলাচল কৰিব আৰু বৰ্তমান সময়ত যি নদী পথৰ খনন কৰি থকা হৈছিলে ডেজাৰে খনন কৰি আছিলে সমান্তৰালভাৱে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এই সমগ্ৰ নদী পথটোত বেণ্ডালিনৰ ব্যৱস্থা কৰি যাতে নদী পথটো সুচল হয় যাতায়াত কৰিব পৰা হয় তাৰ ব্যৱস্থা কৰিছিলে আৰু মই পৰিৱেশটো দেখুৱাইছোঁ বৰ্তমান সময়ত কমলাবাৰী পাৰঘাটটো স্থানান্তৰ কৰা হৈছে দৰবাৰ চাপৰিলৈ আৰু ইয়াৰ লগতে যি ডেজাৰে খনন কৰি থকা হৈছে আৰু কাইলৈৰ পৰা আচলতে এই সম যি বন্ধ হৈ থকা কমলাবাৰী আৰু নিমাতী সংযোগী যাত্ৰীবাহী ফেৰীসমূহ পুনৰ চলাচল কৰিব ইতিমধ্যে কমলাবাৰী পাৰঘাট স্থানান্তৰিত কৰা হৈছে সকলো ইতিমধ্যে সাজু কৰি তোলা হৈছে পাৰঘাটত যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান সেইসমূহ অনা হৈছে মই পৰিৱেশটো দেখুৱাইছোঁ ইয়াৰ লগতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়ে আছে আমি মন্তব্য গ্ৰহণ কৰিম কাইলৈৰ পৰা ফেৰী চলাচল কৰিব কমলাবাৰী ঘাটৰ পৰা কাইলৈ ৰাতিপুৱা 7 বজাৰ পৰা ফেৰী আৰম্ভ কৰিব দীৰ্ঘদিনে আচলতে বন্ধ হৈ আছিলে আৰু নদীৰ বালিচৰ পৰাৰ বাবে বন্ধ হৈ আছিলে বৰ্তমান সময়ত ড্ৰেজিঙো কৰি আছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বেণ্ডালিঙৰ কাম কৰি এই নদীপথ সুচল কৰি তুলিছে হয় হয় অকল আভ্যন্তৰীণ জল পৰিবহণ বিভাগে নহয় RWTIয়ে এই কামখিনি বহুত সহযোগ কৰিছে তেওঁলোকৰ 5খন নাও জাহাজ এতিয়াও কামত লাগিয়ে আছে আৰু বেণ্ডালিঙৰ কামটো একচুৱেলি মেক্সিমাম পাৰ্টটো কৰিছে RWTIয়ে হয় হয় আৰু পূৰ্বৰ যি সূচী ফেৰীসমূহ চলাচল কৰা সূচী সেইমতে চলাচল কৰিব আৰু যাত্ৰীৰ সংখ্যা কেনেধৰণৰ হ'ব বা সীমিত সংখ্যক যাত্ৰী পাৰাপাৰ কৰিব পাৰিবনে আমাৰ চিডিউল টাইমটো আগৰগতেই হ'ব কিন্তু কাইলৈ আৰু দুদিনৰ কাৰণে আমি অলপ ফেৰী ছাৰ্ভিচৰ মানে অহা যোৱা মানুহখিনি আমি ৰেষ্ট্ৰিক্ট কৰিছোঁ আগতে যিখন জাহাজত বা নাৱত 1000 মানুহ গৈছিলে আমি তাক 50% কনভাৰ্ট কৰিবলৈ 50 জনে কাইলৈ পৰা এলাউ কৰিছোঁ কাইলৈ আমি 50 জন মানুহ 15খন মটৰচাইকেল আৰু 1খন গাড়ী যাবৰ কাৰণে দিছোঁ যিহেতু ফেৰী ছাৰ্ভিচটো কমপ্লিট নতুন হৈছে ক'ৰবাত যাতে একো লাগি নধৰে সেইটো ব্যৱস্থাৰ কাৰণে আমি এইটো প্ৰচেষ্টা হাতত লৈছোঁ আৰু এই যি পথ নদীপথ এই নদীপথে আচলতে পূৰ্বলৈও চলি থাকিব বুলি আশা কৰিব পাৰিনে কাৰণ বৰ্তমান সময়ত পানী অস্বাভাৱিকভাৱে হ্ৰাস পাইছে আৰু পূৰ্বেও কেতিয়াও নোহোৱা পৰিস্থিতি আচলতে ব্ৰহ্মপুত্ৰ হয় হয় আমাৰ ধাৰণা এই ঘাটটো চলি থাকিব দীৰ্ঘদিন চলি থাকিব কাৰণ এতিয়া RWTIয়ে যিখিনি বাণ্ডেলিঙৰ কাম দূৰত কৰা আপোনালোকে দেখিছে সেইটো যথেষ্ট আমি সুফল দেখা পাইছোঁ য'তে বাণ্ডেলিং কাম কৰিছে তাতে পানীৰ চেনেলটো সলনি হৈ গৈছে আৰু এতিয়া সুন্দৰ এটা চেনেল আমাৰ ইয়াৰ পৰা আপুনি যদি চাই 300 বা 400 মিটাৰহে আমাৰ অসুবিধা আছে বাকী কিন্তু আমাৰ বহুত পানী আছে এই 300-400 মিটাৰ আমাৰ মতে সুচল জলপথৰ সৃষ্টি হ'ব বুলি আমি বহুত আশাবাদী আৰু কিমান দিনলৈকে আচলতে এই যি ড্ৰেজিঙৰ কাম সেই চলি থাকিব ড্ৰেজিঙৰ কামটো আৰু ঠিক 4-5 দিনলৈকে চলিব কিন্তু বাণ্ডেলিঙৰ কামটো কণ্টিনিউৱাছলি চলি থাকিব এটা দীৰ্ঘদিন সময়লৈকে যেতিয়ালৈকে প্ৰপাৰ এটা লাইন আমি নাপাওঁ আৰু দ্বিতীয়তে ৰাসৰলৈকে ড্ৰেজিঙৰ যিখিনি জাহাজ আছে আদিবোৰতে 5-6খন জাহাজ এই কামটোৰ লগত জড়িত হৈ আছে তেওঁলোক ৰাসৰ পিছলৈকে ইয়াত থকাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে লাখলৈকে আচলতে এইখিনি ড্ৰেজিঙৰ কামখিনি চলি থাকিব ড্ৰেজিঙৰ কাম নচলিলেও তেওঁলোকে আমাৰ গোটেই প্ৰচেছটো গোটেই কামখিনি তেওঁলোকে মনিটৰ কৰিব যদি প্ৰয়োজন হয় তেওঁলোকে ড্ৰেজিঙৰ কাম তাৰ মাজতো কৰি থাকিব মাজে মাজে আপোনালোকে যথেষ্ট সন্ধান কৰিলে নদীপথৰ চুমৈমাৰী পৰ্যন্ত সন্ধান কৰিলে গতিকে বেলেগ কিবা লাইন পাইছে নেকি বেলেগ নদীপথ লাভ কৰিছে আমি চুমৈমাৰী পথটো আমি ছাৰ্ভে কৰিছিলোঁ তাত 3টা আমি সুঁতি পাইছিলোঁ তাৰ এটা সুঁতিত কোম্পানী আছে এটা সুঁতি শুকাই গৈছে মাজৰ সুঁতিটো আৰু যিটো এই নিমাতী ঘাটৰ পিনৰ পৰা প্ৰথম যিটো আমি সুঁতি যদি যাওঁ সুঁতি পাম সেইটো যথেষ্ট পানী আছে তাত আমি 2 ফুট পানী থকা দেখিছিলোঁ আৰু গোটেই যিটো এৰিয়া আছিলে মানে বহল আছিলে বহলটো প্ৰায় এৰাউণ্ড 300-400 ফুট হ'ব লাগে নিশ্চিতভাৱে আচলতে বৰ্তমান সময়ত মাজুলীবাসীৰ কাৰণে ভাল খবৰ যে কাইলৈৰ পৰা পুনৰ কমলাবাৰী নিমাতী সংযোগী যাত্ৰীবাহী ফেৰীসমূহ চলাচল কৰিব আৰু বৰ্তমান সময়ত কমলাবাৰী পাৰঘাটটো যিহেতু স্থানান্তৰ কৰা হৈছে দৰবাৰ চাপৰিলৈ গতিকে সকলো যাত্ৰীকে এই স্থানলৈ আহিবলৈ ইতিমধ্যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীয়ে অনুৰোধ জনাইছে অতি ভাল খবৰ আচলতে গোটেই যি বন্ধ হৈ আছিলে পাৰঘাটটো সকলোৱে সকলোৱে ভাবিছিলে যে ইতিহাস হৈ পৰিব নেকি অতি পুৰণি কমলাবাৰী পাৰঘাট কিন্তু তাৰ পাছত বৰ্তমান সময়ত কাইলৈৰ পৰা পুনৰ এই যাত্ৰীবাহী ফেৰীসমূহ চলাচল আৰম্ভ হ'ব হয় নমস্কাৰ আমি কেইবাদিনৰ বিৰতিৰ পিছত পুনৰ আমি যি নদীত জলপথত যি যাত্ৰাৰ আমাৰ গতিপথটো যি অসুবিধা হৈছিলে সেই অসুবিধাটো ইতিমধ্যে আমাৰ এটা সিদ্ধান্তলৈ আহিছে আৰু যিটো সিদ্ধান্তত আমি উপনীত হৈছোঁ পানীৰ পথটো আমি ইতিমধ্যে লাভ কৰিছোঁ আৰু আজি যোৱা 20 তাৰিখৰ পৰা যি
ঘাট বন্ধ আছিলে, যাৰ বাবে আমাৰ বিভিন্ন বিভাগৰ বিভিন্ন বিষয়ববীয় কৰ্মচাৰীসকলে অহৰহ আমাৰ নদীত থাকি বিভিন্ন সময়ত বিভিন্ন কাম কাজ কৰি আপোনাৰ ডেজাৰৰ পৰা ধৰি বানালিঙৰ পৰা ধৰি আমাৰ বিভাগীয় তথা বেচৰকাৰী কৰ্মচাৰীসকলকে আদি কৰি সকলোৱে আমি যথেষ্ট পৰিশ্ৰম কৰাৰ অন্তত আমি ইতিমধ্যে আমাৰ গতিপথটো অকণমান সুচল পাইছোঁ। সেয়েহে অহাকালিলৈ পৰা আমি ইতিমধ্যে আগৰ ধৰণেই আমি ইতিমধ্যে নাও চলাৰ ব্যৱস্থা কৰিছোঁ আৰু লগতে আজি গধূলি আজি সন্ধিয়া 5 বজাৰ পিছত ইতিমধ্যে আমাৰ বিভাগীয় নিয়ম নীতি অনুসৰি অনলাইন সেৱাটো খুলি দিয়াৰ আমি ব্যৱস্থা হাতত লৈছোঁ। আমাৰ উদ্যতম কৰ্তৃপক্ষই আমাক জনাবলৈ জানিবলৈ দিছে বা ৰাইজসকলক বা কোনোবাই টেলিফোনিক যদি কিবা খবৰ লয় জানিবলৈ দিছে আৰু সেইমৰ্মে আমি আগবাঢ়িম বুলি সাজু হৈছোঁ। লগতে আমি আহ্বান জনাওঁ অন্তত 3 দিনমানৰ কাৰণে আমি যি গতিপথটো অলপ বামৰ পিছত আমি কমানে কমানে দটো পাম বুলি আমি আশাবাদী। গতিকে সীমিত সংখ্যক যাত্ৰী, সীমিত সংখ্যক মটৰচাইকেল, সীমিত সংখ্যক গাড়ী এনেধৰণে পাৰ কৰি আমি লাইনটো বৰ্তমান চলাচল আৰম্ভ কৰিবলৈ ওলাইছোঁ। গতিকে ৰাইজক আমি আহ্বান জনাওঁ, ৰাইজক আমি কাটৰে আমি প্ৰাৰ্থনাও জনাওঁ আমাকো তেখেতসকলক সহায় কৰক পাৰ হৈ যাবলগীয়া যাত্ৰীসকলে, আমিও যাত্ৰীসকলক নিৰাপদে পাৰ পৰা সুবিধা পাওঁ যাতে, এইখিনি আমি ৰাইজৰ প্ৰতি আমাৰ আহ্বান। নিশ্চিতভাৱে আচলতে অনলাইন টিকেটৰ যি কথা কোৱা হৈছে অনলাইন টিকেটখিনি খুলি দিয়া হৈছে, অনলাইন টিকেট আজি সন্ধিয়া 5 বজাৰ পৰা উপলব্ধ হ'ব। নিশ্চিতভাৱে কাইলৈৰ পৰা কমলাবাৰী নিমাতী সংযোগী যাত্ৰীবাহী ফেৰীসমূহ পুনৰ চলাচল কৰিব আৰু এয়া মাজুলীবাসী ৰাইজৰ কাৰণে অতি ভাল খবৰ। যিহেতু যোৱা 20 তাৰিখৰ পৰা ছেপ্টেম্বৰ মাহৰ 20 তাৰিখৰ পৰা এই নিমাতী সংযোগী পাৰঘাট বন্ধ হৈ আছিল, গতিকে বৰ্তমান সময়ত এই পাৰঘাটটোক যোৱা অহাকালিলৈ পৰা পুনৰ আৰম্ভ হ'ব। যি পূৰ্বৰ যি সময়সূচী আছিল সেই সময়সূচী মতে আৰম্ভ হ'ব আৰু পুৱা 7 বজাত প্ৰথমখন যাত্ৰীবাহী ফেৰী এই নতুন যি কমলাবাৰী পাৰঘাট দৰবাৰ চাপৰিত স্থানান্তৰিত কৰা যি নতুন পাৰঘাট এই পাৰঘাটৰ পৰাই পুনৰ চলাচল আৰম্ভ হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।